এতিয়া উঠা প্লিজ রঞ্জুন তুমি এতিয়া যোৱা মই অফিচ গৈ আছো গুনগুনে আহি দেখা পালে বৰ বেয়া কথা হ'ব বা গুনগুনলৈ ইমান ভয় ন ঠিকই পত্নীলৈ ইমান ভয় থকাটো উচিত ইয়াতে জীৱনৰ কথা আছে জীৱনৰ কথা বেছিকৈ চিন্তা কৰাৰ কাৰণে আজি এইটো অৱস্থা হৈছে এইবোৰ কথা চিন্তা কৰি সময় নষ্ট কৰাৰ প্ৰয়োজন নাই উপদেশ দিছে চোৱা এনেকুৱা যিকোনো পৰিস্থিতিৰ সন্মুখীন হ'ব পৰাকৈ মই এতিয়া নিজক সাজু কৰিছোঁ ইমান আৱেগিক হোৱাৰ একো প্ৰয়োজন নাই মোৰ ইমান দিনৰ কষ্ট মই এদিনতে পলাহক নিদিওঁ লাহে লাহে দিম মোৰ সন্মুখত থিয় হৈ খুৰাদেউৰ ডকুমেণ্টখিনি আনিব নোৱাৰি ৰূপেই সলাই পেলালে ৰঞ্জুনৰ জীৱনটো ইমানখিনি ধ্বংস কৰাৰ পাছত এতিয়া ফাইনেলি তাইৰ অফিচতে আহি চাকৰি কৰি আছা আৰু ইফালে গুণগুণক ঘৰলৈ পঠাই এখন নতুন নাটক ৰচনাৰ পৰিকল্পনা কৰিছিলা কথাবোৰ তোমালোকে কেনেকৈ লৈছা মই নাজানো সিদ্ধাৰ্থ কিন্তু এদিন সঁচা কথাবোৰ মই সকলোকে ক'ম লাভ নাইতো এইবিলাক কথা কৈ এতিয়া একো লাভ নাই কাৰণ কথাটি কৈ নহয় এবাৰ সাপে খুটিলে কেঁচুলৈকো ভয় গতিকে এবাৰ ৰঞ্জুন বা সিহঁতৰ ঘৰখন বা খুৰাদেউ ঘৰখনেই নহওক কিয় এই দুয়োখন ঘৰক কেতিয়াও ধ্বংস হৈ যাবলৈ নিদিওঁ আৰু এইবোৰ তোমাৰ পৰিকল্পনা পৰিকল্পনা হৈ থাকিব পৰিকল্পনা বুলি কিয় কৈছা পৰিকল্পনাই আছিলে কাৰণ তোমাক লগ পোৱাটো আমাৰ বাবে এক প্ৰকাৰৰ পৰিকল্পনাই আছিল ফাইনেলি ৰঞ্জুন গুৱাহাটীলৈ আহিল আৰু সুখৰ বিষয় যে খুব সোনকালে একো কষ্ট নকৰাকৈ তোমাক পালে আৰু লগ পালে যেতিয়া ইমান দিনৰ ক্ষতিপূৰণটো তাই ল'বই গতিকে সম্ভাৱ্য এটা বিপদৰ বাবে তুমি প্ৰস্তুত হৈ থকাটো ভাল আগতীয়াকৈ কৈ থ'লোঁ আৰু হয়তো তুমি প্ৰস্তুত হৈ থাকিলে কষ্টবোৰ কষ্ট যেন অনুভৱ নহ'ব হা আহোঁ আজি কোৰ্টত উকিলৰ লগত কথা পাতোঁতে আৰু মেজিষ্ট্ৰেটে কেছটো চাই থাকোঁতে একেবোৰ কথাকেই কৈছে সন্তানৰ বয়স 8 বছৰ সম্পূৰ্ণ নোহোৱালৈকে পিতৃয়ে সন্তানক লগত ৰাখিব নোৱাৰে শিল্পীৰ বয়স যিহেতু 8 বছৰ হোৱাই নাই গতিকে আদালতৰ অনুমতি নোহোৱাকৈ পৱনে শিল্পীক ঘৰলৈ লৈ যাওঁ বুলি নিব নোৱাৰে হয় নেকি তাৰমানে তাই 8 বছৰ হোৱালৈকে তাইৰ মাকৰ লগতে থাকিব পাৰিব সেইটো সিদ্ধান্ত আদালতেহে ল'ব মই মাত্ৰ কথাবোৰহে কৈছোঁ এতিয়া যদি পৱন আৰু কাবেৰীয়ে পাৰস্পৰিক বুজাবুজি কৰে তেতিয়া হয়তো পৱনে শিল্পীক সপ্তাহত এবাৰ বা দুবাৰ লগ কৰিব পাৰে বা ঘৰলৈ লৈ যাব পাৰে কিন্তু এইবোৰ কৰি লাভ কি মানে এই যে ছোৱালীজনীক লৈ টনা আজোৰা এইবোৰহে কৈছোঁ 8 বছৰলৈ মাকৰ লগত 8 বছৰ পিছত মাকৰ লগত থাকিব নে দেউতাকৰ লগত সেই সিদ্ধান্ত ল'ব আদালতে ছোৱালীজনী এনেকৈ ডলাৰ বগৰীৰ দৰে বাগৰি থাকিলে তাইৰ ভৱিষ্যতটো অন্ধকাৰ নহ'ব জানো আপুনি সকলোবোৰ কথা জানেও কিয় এনেকৈ কৈছে মই কথাটো জানো কাৰণেহে কৈছোঁ মই পৱনৰ কথাৰ পৰা বুজি পাইছোঁ সি বুজাবুজি কৰিবলৈ প্ৰস্তুত কিন্তু আমাৰ কাবেৰীহে এই যে দহংকাৰে সেই সৰু ছোৱালীজনীৰ ফুলকুমলীয়া মনটোক শেষ নকৰিলেই ৰক্ষা চোৱা মনায়া তুমি মাক হিচাপে কাবেৰীক বুজোৱা এই কথাবোৰ যিমানে বহল হৈ থাকিব সিমানেই শিল্পীৰ জীৱনৰ ওপৰত প্ৰভাৱ পৰিব কাইলৈ পৰহিলৈ হয়তো শিল্পীকো আদালতলৈ অনা নিয়া কৰিবলগীয়া হ'ব পাৰে আৰু তেতিয়া এইবোৰ দেখি শুনি তাই কি অনুভৱ কৰিব এবাৰ ভাবি চোৱাচোন অন্তত শিল্পীৰ কাৰণে দুয়ো পক্ষ এটা বুজাবুজি থকাটো ভাল অঁ আহিলা আহিলোঁ পানী এগিলাচ আনাচোন অঁ আনিছোঁ ৰ'বা
পিছে আজি অফিসত খোৱা বোৱা কৰিলা নাই? কৰিলো। মোৰ আকৌ আজি বহুত টেনচনে হৈ গৈছিল জানানে। টেনচন ল'ব লগা কিটো আছে? নতুন মেডামগৰাকী বৰ কাৰা, সময়মতে অফিচ গৈ নাপালে দিগদাৰী হয় নেকি? হ্যাঁ। তুমি আকৌ গাড়ীত যোৱা দেখি ওচৰৰ ভাড়াতীয়ে সুধিছেহে কাৰ গাড়ী বুলি। মই বোলো আকৌ সদায় যদি এনেকৈ গাড়ীত যাব পাৰি তেতিয়াহ'লেতো বৰ ভাল কথা। পিছে তুমি আজি সোনকালে আহিলা যে। কামখিনি সোনকালে কৰি হৈ গ'ল কাৰণে গুচি আহিলোঁ। কাইলৈৰ পৰা অফিচ সোনকালে যাব লাগিব বুজিছা। সোনকালে যদি ওলাব লাগে সোনকালে উঠিবা। হ্যাঁ, দেৰিলৈকে শুই থাকিলে কেনেকৈ হ'ব? গুণগুণ এটা কাম কৰিবা, কাইলৈৰ পৰা মোক এটা টিফিন দি পঠিয়াবা। আজি ওচৰৰ হোটেল এখনত খালোঁ যদিও খোৱাখিনি ইমান এটা ভাল নালাগিল। হয় নেকি? টিফিনটো লৈ যাব পাৰিলে চিন্তা নাথাকে। হ'ব দিয়া, মই সোনকালে উঠি টিফিন ৰেডি কৰি দিম। ঠিক আছে। তাইক দেখি মায়ে কি বুলি ক'লে? মাকটো সদায় মাকেই। খুৰীদৰ হয়তো ইমান দিনৰ পাছত তাইক দেখি মনটো বেয়া লাগিছিল, কিন্তু কি কৰিবি কচোন, উপায়োতো নাই। তাই যিটো ভুল কৰিছে তাৰ ক্ষমা ইমান সহজে নহয়। মাক হিচাপে কাবেৰীক বুজোৱা, ঘৰখনৰ সমস্যাবোৰৰ কথা কোৱা, মইতো তাইৰ লগতেই আছো। আৰু এনেকৈ সদায় কোৰ্টে ডেটৰ উপৰি ডেট দি গৈ থাকিব আৰু আমি কোৰ্টলৈ তাঁত পাতি গৈ থাকিম, ইয়াৰ পৰা জানো কিবা লাভ হ'ব? পলাশক ক'বলগীয়াখিনি মোৰ ফালৰ পৰা ঠিকছে কৈছোঁ। ওচৰত কোনোবা মানুহ আছিলে, মানুহৰ ওচৰতে কৈ দিছোঁ। ভালেই কৰিলি, অন্তত সিও জানক যে এইখন যুদ্ধ কেৱল তাৰ বিপক্ষে আৰু আমি তাৰ বিপক্ষে যুঁজিবলৈ কেনেকৈ সাজু আছোঁ। পলাশে নিজে ক্ষমা নিবিচাৰালৈকে মই কেতিয়াও ক্ষান্ত নহওঁ। মোৰ মা দেউতাই পোৱা কষ্টৰ মূল্য মই তাৰ পৰা আদায় কৰিহে এৰিম। বাৰু তই যে কৈছিলি সেইদিনা গুণগুণ ঘৰলৈ যোৱা বুলি, কি হ'লনো, ভালকৈ কচোন। কি হ'ব আৰু, খুৰাদেউকটো তই জানই, খুৰাদেৱে ভিতৰতে সোমাবলৈ নিদিলে, কিন্তু তাই এনেকৈ হঠাৎ কিয় আহিছিল সেই কথাটো আমি এতিয়ালৈকে কোনেও গম পোৱা নাই। তাই হয়তো ভাবিছিল যে এনেকৈ হঠাৎ আহি ওলালেহি খুৰা খুৰীয়ে তাইক আদৰি ল'ব, কিন্তু তাৰ বিপৰীতটোহে হ'ল। চেহ, খুৰাদেৱে খুৰীদৰে কথাবিলাক কোনোমতে পাহৰি সহজভাৱে ল'বলৈ চেষ্টা কৰিছিলহে, কিন্তু তাই এনেকৈ হঠাৎ আহি আকৌ ঘাঁহডোখৰ খুচৰি দিলে। কিন্তু তাই হঠাৎ এনেকৈ আহি কিয় ওলালহি? তাই হয়তো ভাবিছিল এনেকৈ হঠাৎ আহিলে ঘৰৰ মানুহখিনিয়ে তাইক আদৰি ল'ব, কিন্তু তাৰ ওলোটাটোহে হ'ল। তাইক দেখি মায়ে কি বুলি ক'লে? মাকটো সদায় মাকেই। খুৰীদৰ হয়তো ইমান দিনৰ পাছত তাইক দেখি মনটো বেয়া লাগিছিল, কিন্তু কি কৰিবি কচোন, উপায়োতো নাই। তাই যিটো ভুল কৰিছে তাৰ ক্ষমা ইমান সহজে নহয়। খুৰাদেউকো মানিছোঁ, খুৰাদেউৰো হয়তো তাইক দেখি প্ৰথমে মনটো বেয়া লাগিছিল, কিন্তু খুৰাদেৱে সেই আৱেগক প্ৰশ্ৰয় নিদি গুণগুণক ঘৰৰ ভিতৰত ভৰি দিবলৈকে নিদিলে। তাতে গুণগুণে কি উদ্দেশ্যৰে আহিছিল সেই কথাটো আমি এতিয়ালৈকে কোনেওতো গম পোৱা নাই। মোৰ মতে গুণগুণে পলাশৰ ওচৰত কিবা কষ্ট পাইছে, ভালেই হৈছে পাওক, কাৰণ তাই যিটো ভুল কৰিছে তাৰ শাস্তি তাই পাবই লাগে। বাৰু তই এতিয়াই ৰাতিখন, তই মোৰ কথা চিন্তা কৰিব নালাগে, আমাৰ কেমেৰামেন যে দীপেন্দা মই তেওঁৰ ঘৰতে থাকিম, খালি তোৰ ইয়াতে ভাত খাই যাম, খোৱাবিনে? হেত, কিনো কথাবোৰ সোধ, ৰ মই ভাতত লাগো। আৰু শুনচোন, হয়তো এই সকলোবিলাক কাণ্ড পলাশৰে হ'ব পাৰে বুজিছ, কাৰণ তই ইয়ালৈ আহিছ বুলি গম পাই সি গুণগুণক ঘৰলৈ পঠাই দিছে, আৰু কিবা কাৰণত ঘৰখনৰ মানুহবোৰৰ মনবিলাক পাতল হ'লে তাৰেই লাভ দেচোন, হয়নে? বচোন, আপোনাৰ কি হৈছে ভালকৈ কওকচোন। তোমালোকে ঘৰত থাকা, ঘৰখনৰ পৰিস্থিতি কোনফালে গৈ আছে দেখি থকা নাই জানো? কি দেখাৰ কথা কৈছে? তাৰমানে তোমাক সকলো কথা ভাঙি পাতি ক'লেহে বুজি পাবা। আপুনি কথাবোৰ চিধাকৈ নক'লে মই কেনেকৈ বুজি পাম? প্ৰথমতে বোৱাৰীজনীক লৈ কেনা,
এতিয়া জি জুৱাই এটাৰ পিছত এটা সমস্যা আহি আছে তাৰ মানে এই সমস্যাবোৰ মইহে টানি আজৰি আনি ঘৰ সোমাইছোহি কোনে আনিছে কিয় আনিছে মই হেতু কোৱা নাই তুমি ঘৰখনৰ মূল মানুহ তুমি যদি বিচৰা ঘৰখনৰ কিছুমান সমস্যা নিশ্চয় নাইকিয়া কৰিব পাৰা জেনে আজি কিছুদিনৰ পৰা বিজনেছ ডাউন হৈ গৈ আছে এইটো গুটি চলি থাকিলে আৰু যে কিছুমান নতুন সমস্যা নাহিব তাৰ কোনো নিশ্চয়তা নাই চাই থাকা মই মৃত্যুককো সকলো কথা দুখ দিব নোৱাৰো মই নিজেই অফিচ যাম বুলি ভাবিলেও এয়াহে আজি কেইদিনমানৰ পৰা কেৱল কোৰ্টলৈ অহা যোৱা কৰি আছো আৰু বা এনেকৈ কিমান দিন অহা যোৱা কৰি থাকিব লাগে তাৰতো কোনো ঠিকনা নাই তেতিয়াহ'লে মই ইয়াত কি কৰিব লাগে মেজিষ্ট্ৰেট হৈ কেছটোৰ শুনানি শুনাব লাগে নে কেছটো উঠাই ল'ব লাগে তুমি তাইৰ মাক মাক হিচাপে কাবেৰীক বুজোৱা ঘৰখনৰ সমস্যাবোৰৰ কথা কোৱা মইতো তাইৰ লগতেই আছো আৰু এনেকৈ সদায় কোৰ্টে ডেটৰ ওপৰত ডেট দি গৈ থাকিব আৰু আমি কোৰ্টলৈ তাত পাতি গৈ থাকিম ইয়াৰ পৰা জানো কিবা লাভ হ'ব মিছামিচি সময় নষ্ট টকা পইচাৰ অপচয় এতিয়া এইবোৰত মই লাগি থাকোঁতে যদি বিজনেছটো ঠিকে থাকে থাকক এনেইতো এৰিছোঁৱেই কিন্তু এনেকৈ থাকিলে বিজনেছটো তললৈ গৈয়ে থাকিব কিন্তু মই বুজালে জানো তাই বুজি পাব অকণমান ত্যাগ কৰিলে যদি সকলোৰে ভাল হয় কৰক এইবোৰত লাগি থাকোঁতে মোৰতো সময় নষ্ট হৈছে তাইৰো ক্ষতি হৈছে সময়ত এইখিনি সময় অন্ততঃ শিল্পীয়ে পাব লাগিছিল হে মই তোমাৰ ওপৰত দায়িত্ব দিছো গতিকে কি চিন্তা কৰা তোমাৰ কথা মই কথাবোৰ ক'লে হয়তো কাবেৰীয়ে ভুল বুজিব পাৰে গতিকে ঘৰখনৰ কথা ভাবি তাইৰ ভৱিষ্যতৰ কথা ভাবি তাইক তুমিয়ে বুজোৱা মলয়া কি হ'ল আজি দেখোন কি হ'ব আৰু আজি আকৌ আহি ওলাইছেহি কোন কোন হ'ব কিবা বিপদ এটা হ'বহে লাগে চিধাই আহি ওলাবহি আমি যেন এইবোৰ কৰিবলৈকেহে আছো সি আহিলেতো ইহঁত দুটাই ভালেই পায় আজি পঢ়া শুনা গ'ল আৰু তুমি কথাবোৰ ভালকৈ ক'ব নোৱাৰা নেকি অফিচৰ পৰা আহিছো মাত্ৰ মগজটো গৰম কৰি দিলাই তুমি মইহে এতিয়া আপোনাৰ মগজটো গৰম কৰি মলয়া তোমাৰ প্ৰব্লেম কি তুমি প্ৰতিটো কথাতে উপমান্য কিয় বেয়া পোৱা উপমান্যই এনেকুৱা তোমাক কি দিগদাৰীখন দিলে চোৱা সি নিজে ইয়ালৈ অহা নাই মই তাক মাতি পঠিয়াইছিলো অঁ আপুনি আখৈ দিয়াৰ কাৰণেহে এনেকুৱা হৈছে এতিয়া ল'ৰা ছোৱালী পঢ়াৰ সময়ত মলয়া সি মোৰ একমাত্ৰ ভনীৰ ল'ৰা সি ইয়ালৈ আহিছে আহক এইখন তাৰ মোমায়েকৰ ঘৰ সি যেতিয়ালৈকে মন যায় ইয়াত থাকিব পাৰে আৰু তুমি বাধা দিবা কিয় এৰা মই বাধা দিবলৈ কোন সেইটোৱে ক'ব খুজিছে ন মলয়া অকণমান মনে মনে কোৱাচোন কিয় মনে মনে ক'ম আনৰ ল'ৰা এটাৰ কাৰণে আপুনি মোক কথা শুনাইছে অকণমান লাহে লাহে কোৱা তুমি এনেকুৱা ব্যৱহাৰ কৰা বুলি জানিলে উপমান্যৰ মনৰ অৱস্থাটো কি হ'ব এবাৰ ভাবি চাইছানে তুমি সি বৰ অভাৱী ল'ৰা তাক লৈ মাকৰ বহুত সপোন মাকৰ সপোন পূৰণ কৰাত মই যদি অকণমান সহায় কৰোঁ আমাৰ ক্ষতি কি আৰু মোৰ ভনীজনী বিয়া হ'ল বুলিয়েই তাই এতিয়াও পৰ হৈ যোৱা নাই ঠিক আছে এটা কাম কৰিব তেতিয়াহ'লে আপোনাৰ ভনীয়েককো ইয়ালৈকে লৈ আহিব তুমি বৰ ঠেক মনৰ মানুহ দেই ইমান টকা পইচা অবাবত খৰচ কৰি দিয়া মোৰ ভাগিনটোৰ বাবে অকণমান টকা খৰচ কৰিলৈ তাতে কি আহে যায় ভৱিষ্যতে এইখিনি সহায়ৰ কথা সি আমাক ক'ব বাৰু দেখা যাব ভৱিষ্যতে আমাৰ সহায়ৰ কথা সি মনত ৰাখে নে নাৰাখে উপমান্য কি হ'ল কি ভাবিছা নাই একো নাই আজিকালি তুমি কিবা ভাবি থাকা এনি প্ৰব্লেম চৰি হঠাৎ কিবা এটা মনত পৰি গ'ল হ'ব দিয়া বেছি টেনশ্যন নল'বা চব ঠিক হৈ যাব এফালৰ পৰা চাবলৈ গ'লে বৈ অফিচৰ কামখিনি জনাটো খুবেই জৰুৰী হয় হয় কিয়া মোৰো ৰঞ্জনৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে ৰঞ্জনে কামবোৰ নিয়াৰিকৈ কৰিব পাৰিব ঘৰৰ আন মানুহবোৰে এই ক্ষেত্ৰত কি কয় হয় কিয়া
দেউতাৰ বাহিৰে ঘৰৰ আন মানুহবোৰৰ মন লৰাই নাই। বহক সকীয়া। ছাৰ গুৱাহাটীৰ পৰা কেতিয়া আহিলে? কালি আহিলোঁ। বৌক থৈ আহিলে নেকি? ঘৰ এটা ভাড়ালৈ ল'লোঁ, বৰ্তমান তাতেই আছে। কিন্তু অকলে অকলে? উপায় নাই শইকীয়া, এনেকৈ আৰু কিমান দিন থাকিব, গতিকে অফিচৰ কামত ব্যস্ত কৰাই দিলোঁ। এফালৰ পৰা চাবলৈ গ'লে বৌয়ে অফিচৰ কামখিনি জনাটো খুবেই জৰুৰী। হয় শইকীয়া, মোৰো ৰঞ্জনৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে, ৰঞ্জনে কামবোৰ নিয়াৰিকৈ কৰিব পাৰিব। ঘৰৰ আন মানুহবোৰে এই ক্ষেত্ৰত কি কয়? শইকীয়া, দেউতাৰ বাহিৰে ঘৰৰ আন মানুহবোৰৰ মন লৰাই নাই, হয়তো দিন বাগৰাৰ লগে লগে মনবোৰলৈ পৰিৱৰ্তন আহিব। আহিব আহিব ছাৰ, লাহে লাহে সকলো ঠিক হ'ব। বাৰু শইকীয়া, আপুনি এটা এডভাৰটাইজমেণ্ট ৰেডি কৰক। কিহৰ এডভাৰটাইজমেণ্ট ছাৰ? মানে আমাৰ অফিচটোত নতুন কৰ্মচাৰীৰ প্ৰয়োজন হৈছে, ইয়াং ষ্টাফ কেইজনমান হ'লে কামবোৰ আকৌ ভালকৈ আৰম্ভ কৰিব পাৰিম, আমাৰ অফিচটো আকৌ আগৰ পৰ্যায়লৈ উভতাই আনিব লাগিব। হ'ব ছাৰ, আপুনি চিন্তা নকৰিব। ঠিক আছে বাৰু। কাক বিচাৰিছে? আগতে বহি লওঁ নেকি? অঁ বহক। মোৰ চোনা বহক। এতিয়া কওকচোন কাক বিচাৰিছে? এইটো ৰুঞ্জুন বৰ ঘৰ নহয় জানো? ৰুঞ্জুন বৌ? অঁ হয়, মই মানে ৰুঞ্জুনৰ শাহুৱে। হয় নেকি? ৰ'বচোন ৰ'ব, মানে তেওঁ নাই নহয়। নাই মানে? ক'লৈ গ'ল? মানে ৰুঞ্জুন আজিকালি গুৱাহাটীতহে থাকে। অ' হয় নেকি? তেওঁক লগ পাব লগা আছিল। আগতে কওকচোন, আপোনালোক ক'ৰ পৰা আহিছে? মানে আপোনালোকক আগতে দেখা যেনো লাগিছে। অমৰাৱতীৰ পৰা। অমৰাৱতী? আমাৰ চুবুৰীটোৰ নাম। অ' নমস্কাৰ, মোৰ নাম ডি আই। ডি আই? এইটো আকৌ কেনেকুৱা নাম? অসমীয়া ল'ৰা হয়তো? অসমীয়া ল'ৰা, আধুনিক নাম, মানে ডিজিটেল ইণ্ডিয়া। সৰুতে মা দেউতাৰ নাম ৰাখিছিল ভাৰত, সমনীয়া একো মাতিলে ইণ্ডিয়া বুলি, আৰু মোৰ এই ডিজিটেল থিংকিংটোৰ কাৰণে সকলোৱে মাতে ডিজিটেল ইণ্ডিয়া, শ্বৰ্ট ফৰ্মত ডি আই। বাহ, বৰ ইণ্টেলিজেণ্ট নাম দেই। আৰু মই মূৰ্চনা। আচ্ছা ৰ'বচোন, আপোনালোকৰ ৰুঞ্জুন বৈয়া নাথাকে নেকি? মানে কিবা সমস্যা, কাজিয়া পেচাল? নাই নাই, তেনেকুৱা একো কথা নাই, মানে গৃহস্থী ঘৰ সেইবোৰতো থাকেই আৰু। সমস্যা মানুহৰ জীৱনত থাকেই, উপায় নাই। সুখ দুখ, সুখ দুখ, হাঁহি কান্দোন, এইবিলাকেই হৈছে জীৱনৰ ৰং। আচ্ছা আপুনি মোক এটা কথা কওকচোন, আপুনি বাৰু টিভিত অসমীয়া ধাৰাবাহিকবোৰ চাইনে? চাওঁ চাওঁ, সদায় চাওঁ। চাই এনেকে চিৰিয়েলবোৰ চাই থাকিলে ঘৰৰ কাম কৰিবলৈ সময় ওলায়? মই আকৌ ঘৰৰ কাম কৰিবলৈ যাম কিয়? মই না আছে নহয়। চাব চাব, জীৱনৰ অৱসাদবোৰ আঁতৰাবলৈ, অকণমান হাঁহিবলৈ এই ধাৰাবাহিকবোৰ চাব লাগে। হয়, আমি আহিছোঁ সেইকাৰণে। আজিৰ পৰা প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 9:30 বজাত ৰং চেনেলত এখন নতুন ধাৰাবাহিক সম্প্ৰচাৰিত হ'ব, বাহ অমৰাৱতী বাহ। অ' ৰ'বচোন ৰ'ব, তাৰ মানে আপোনালোকে অভিনয় কৰে? তাকেইতো, এইকেইদিন আপোনালোকক টিভিত দেখিয়ে আছো। হয়, এই আপোনালোকৰ ঘৰখনত থকা হাঁহি কান্দো, সুখ দুখৰ কাজিয়াবোৰৰ দৰে আমাৰ অমৰাৱতী চুবুৰীটোতো আছে অনেক ঘটনা পৰিঘটনা। এবাৰ নিজৰ দুখবোৰ পাহৰিবলৈ, এবাৰ নিজকে চাবলৈ, এবাৰ আমাৰ ধাৰাবাহিকখন উপভোগ কৰক। চাম চাম, নিশ্চয় চাম। নাচাওঁ? কি নাচাই? কেৱল ময়ে নাচাওঁ, আমাৰ ঘৰৰ ওচৰ চুবুৰীয়া, বন্ধু বান্ধৱী সকলোকে ক'ম যে এইবাৰ ৰং চেনেলত এইখন ধাৰাবাহিক আজিৰ পৰাই উপভোগ কৰক। হেৰি, এই ৰুঞ্জুনবোৰক খবৰটো দিব। নিশ্চয় ক'ম, আৰু আপোনালোককো কৈছোঁ, আজিৰ পৰা প্ৰতি সোমবাৰৰ পৰা শনিবাৰলৈ 9:30 বজাত ৰং চেনেলত আপোনালোকে দেখিবলৈ পাব বাহ অমৰাৱতী বাহ। আৰু এই ধাৰাবাহিকখন যদি আপোনালোকে উপভোগ কৰে নহয়, তেতিয়াহ'লে আপোনালোকেও ক'ব বাহ অমৰাৱতী বাহ। কিনো